কেবল বাকপটুতাই অসমত সরকার আনিব নোৱাৰে ৰামায়ণ মহাভাৰতৰ কথা কৈ লাভ নাই ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰণ ৰাণী নৰহৰ মুক টিকট দিলে পদত্যাগ কৰিম বুলিও ভাবুকি দিছিল ভূপেন বৰাই ভূপেন বৰা সভাপতি হোৱাত মোৰ 90% অৱদান আছে কিন্তু তেওঁৱে মোক অন্যায় কৰিলে এই বিস্ফোৰণ ৰাণী নৰহৰ ৰাইজে কংগ্ৰেছ বিচাৰিছে কিন্তু কংগ্ৰেছ দলটোৰ চৰকাৰখন বিচাৰিছে কংগ্ৰেছৰ নেতৃত্বসকলে কি কৰিছে এটো বেলেগ কথা কংগ্ৰেছৰ নেতৃত্বই ভুল কৰিছে এটো বেলেগ কথা কিন্তু কংগ্ৰেছ দলৰ এখন চৰকাৰ কিন্তু অসমৰ ৰাইজে বিচাৰিছে আজি ডেটত বিচাৰিছে 100% বিচাৰিছে কাৰণ কংগ্ৰেছ দলৰ চৰকাৰখনৰ যিটো তেওঁলোকে বিচাৰিছে কংগ্ৰেছ চৰকাৰৰ দলৰ চৰকাৰ এখন হোৱাটো কিন্তু দলৰ নেতৃত্ব এতিয়া কি ধৰণে আগুৱাই লৈ যাব দলৰ নেতৃত্বই সকলো অপজিশ্যনৰ নেতাক লগত লৈ কেনেধৰণে আগুৱাই যাব সেইটো দলৰ নেতৃত্বৰ ওপৰত ডিপেণ্ড কৰে যে 26ত অসমত কিন্তু কংগ্ৰেছ দলৰ চৰকাৰ বিচাৰিছে ৰাইজে কংগ্ৰেছ দলৰ চৰকাৰ নহয় নেতৃত্বই কি ধৰণে ল'ব অসমত থকা নেতৃত্বই কি ধৰণে নেতৃত্ব ল'ব তাৰ ওপৰত ডিপেণ্ড বিচাৰিছে কিন্তু দলৰ নেতৃত্বই কি ধৰণে আগুৱাই লৈ যাব দলটোক সেইটো কিন্তু নেতৃত্ব অসমৰ নেতৃত্বৰ ওপৰত ডিপেণ্ড কৰিব মই নিজে প্ৰশ্ন কৰোঁ এইকাৰণে যে ফেইল কিয় কৰিছে এই প্ৰশ্নটো মোৰ তালৈ আহিছে মই ভাবিছোঁ কিয় ফেইল কৰিবলগীয়া হৈছে বাৰে বাৰে কিয় ফেইল কৰিবলগীয়া হৈছে তিনিবাৰকৈ মই নেতৃত্ব দেখিছোঁ এটা সময় আছিল গণ কথা ক'লেইতো নহ'ব ৰামায়ণ মহাভাৰত গাই থাকিলেইতো নহ'ব ৰামায়ণ মহাভাৰত চবেই জানে আজিকালিৰ দিনত কোনে নাজানে সৰু সৰু বাচ্চাইও ৰামায়ণ মহাভাৰত পঢ়িব পাৰে যদি কিবা কাৰণত যদি অপব্যক্ষ হয় সেইটোওতো ডাঙৰ কথা হৈছে গতিকে ৰামায়ণ মহাভাৰতখনৰ কথা কৈ বাকপটুতাটো থাকিলেই যে চৰকাৰ এখন আনিব পাৰিব এইটো নহয় এজন ভাল টিচাৰ হ'বলৈ হ'লে একেবাৰে ভাল মানে অভিজ্ঞ হ'বলগীয়া কথা নাই এজন ভাল অভিজ্ঞই ভাল টিচাৰ হ'ব নোৱাৰিব পাৰে ভাল টিচাৰ হ'ব নোৱাৰিব গতিকে বাকপটুতাটোৱেই কিন্তু চৰকাৰখন অনাত সহায় কৰিব বুলি মই নাভাবোঁ বাকপটুতাটো প্ৰয়োজন আছে কিন্তু বাকপটুতাৰ সীমাবদ্ধ ভিতৰত থাকি বাকপটুতাটো অসমৰ